বিয়লি অহা এজাক বিধ্বংসী ধুমুহাই বৃহস্পতিবাৰে তচনচ কৰি থৈ গ'ল বিভিন্ন অঞ্চল। হঠাতে অহা ধুমুহাজাকে গৃহহাৰা কৰি পেলালে বহু পৰিয়ালক। দৰঙৰ ঘিলাকুৰি, দেওমৰ নৈ, দীপিলাকে ধৰি বিভিন্ন অঞ্চলত বিধ্বংসী ৰূপ লয় ধুমুহাই। ইপিনে গছ বাগৰি পৰাত এইদৰে ক্ষতিগ্ৰস্ত হৈ পৰে এটা পৰিয়ালৰ এইটো জুপুৰি। কথমপি ৰক্ষা পৰে ঘৰটোৰ বাসিন্দা। ৰঙিয়াটো বিধ্বংসী ৰূপ লয় ধুমুহাই। খন্তেকৰ বাবে ধূলিৰে ধুখৰিত হৈ পৰে ৰঙিয়াৰ বিভিন্ন অঞ্চল। ইপিনে ঠায়ে ঠায়ে এইদৰেই ভাগি পৰে বহু গছ। আনকি ৰখাই থোৱা টেম্পোৰ ওপৰতে বাগৰি পৰে গছ। যাতায়াতৰ ক্ষেত্ৰতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় সাধাৰণ লোক। একে পৰিস্থিতি গুৰেশ্বৰতো। ধুমুহাৰ বাবে এটা তেল ডিপুত আশ্ৰয় ল'বলৈ গৈও হাহাকাৰ কৰিবলগীয়া হয় বহু লোকে। আনকি প্ৰচণ্ড ধুমুহাই এইদৰেই পেলাই দিয়ে ইখনৰ পিছত সিখনকৈ চাইকেল। প্ৰচণ্ড ধুমুহাত ধূলিময় হৈ পৰে ঢেকীয়াজুলিৰ শিঙৰাকে ধৰি বিভিন্ন অঞ্চল। দিনতেই এক প্ৰকাৰ অন্ধকাৰচ্ছন্ন হৈ পৰে অঞ্চলটো। ধূলিৰ ধুমুহাৰ বাবে খন্তেকৰ বাবে দোকান পোহাৰ বন্ধ কৰি দিবলগীয়া হয় সাধাৰণ ব্যৱসায়ীয়ে। বস্তু বাহানি খাই মৰিবলগীয়া হৈছে। মানুহ ধুমুহাই মানে আমাৰ বস্তুবিলাক বেয়া কৰি আছে, সেইকাৰণে দোকান বজাৰ চব বন্ধ কৰি দিছে। ধুমুহাটো ধৰি লওক ক্লাইমেটটো বৰ্তমান খুবেই বেয়া, বহুত লেতেৰা হৈ গৈছে। একেদৰে নলবাৰীটো ধুমুহাই উৰুৱাই নিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এটা কেন্দ্ৰৰ টিনপাত। বৰক্ষেত্ৰী হাইস্কুলৰ টিনপাত এইদৰেই ধুমুহাই উৰুৱাই নিয়াত এতিয়া সমস্যাত পৰিছে পৰীক্ষা পৰিচালনা সমিতি, কিয়নো শুকুৰবাৰে আছে হাইস্কুল শিক্ষান্ত পৰীক্ষা। ৰাইজে হয় সহযোগিতা কৰিলেহে আমি কৰিব। বিভাগীয়ভাৱে এতিয়া ৰাতি ক'ৰ কোনো মিস্ত্ৰী আহিছে, বিভাগীয় মিস্ত্ৰী আহিব নেকি, ৰাইজে সহযোগ কৰিব লাগিব। অনতিপলমে ইয়াক মানে মেৰামতি কৰি অহাকালি অন্ততঃ ছাত্ৰ ছাত্ৰীখিনিক বহোৱাৰ যিটো এটা ব্যৱস্থা, এই ব্যৱস্থাটো আমি কৰিবই লাগিব, ইয়াৰ কোনো গত্যন্তৰ নাই। এইদৰেই ৰাজ্যৰ আন বিভিন্ন অঞ্চলত ধূলিৰ ধুমুহাই ব্যাপক ৰূপত ক্ষতিগ্ৰস্ত কৰিলে সাধাৰণ লোকক। এক প্ৰকাৰ খন্তেকৰ বাবে স্থবিৰ হৈ পৰিল সাধাৰণ জীৱন যাত্ৰা। ব্যুৰ' ৰিপৰ্ট, DY365।